মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি দশম শ্ৰেণীৰ অসমীয়া বিষয়ৰ ব্যাকৰণৰ আহি থকা কিছু প্ৰশ্নৰ আলোচনা কৰিম। তোমালোকে প্ৰশ্ন এই 13ৰ ক নম্বৰটো চাবা। তলত দিয়া যিকোনো দুটাৰ বিয়া বাক্যৰ সহ সমাহৰ নাম লিখা। তলসৰা, নিশাচৰ, সিংহাসন, দেৱালয়। তাৰপৰা উত্তৰ, তলসৰা, তলত সৰা, তৎপুৰুষ সমা, নিশাচৰ, নিশাচৰে যি বসুব্ৰীহি সমা, সিংহাসন, সিংহ অংকিত আসন, কৰ্মধাৰয় সমা, দেৱালয়, দেৱৰ আলয়, তৎপুৰুষ সমা। 13ৰ গ নম্বৰটো চাবা। ইয়াত খ নম্বৰটোত বিয়া বাক্য সহ বা বিয়া বাক্য লিখি সমাহৰ নাম লিখা। পিতৃভক্তি, দোমাহী, দিগম্বৰ। উত্তৰ চাবা, পিতৃভক্তি, পিতৃত ভক্তি, সপ্তমী তৎপুৰুষ, দোমাহী, 2 মাহৰ সমাহাৰ, দিগু সমা, দিগম্বৰ, দিগ অম্বৰ যাৰ, বহুব্ৰীহি সমা। 13ৰ ক নম্বৰটোত চাবা। ইয়াত বিয়া বাক্যসহ সমাহৰ নাম লিখা। চন্দ্ৰশেখৰ, অগ্নিবাণ, পদচ্যুত, পিতৃভক্তি। উত্তৰ চাবা, চন্দ্ৰশেখৰ, চন্দ্ৰ হৈছে শেখৰ যাৰ, বহুব্ৰীহি সমা, অগ্নিবাণ, অগ্নিৰ নিচিনা বাণ, মধ্য পদলোপী, কৰ্মধাৰয়, পদচ্যুত হ'ল পদৰ পৰা চ্যুত, পঞ্চমী তৎপুৰুষ সমা, পিতৃভক্তি হ'ল পিতৃত ভক্তি, সপ্তমী তৎপুৰুষ। 13ৰ ক নম্বৰটো চাবা। তলৰ যিকোনো দুটা বিয়া বাক্যসহ সমাহৰ নাম লিখা। দিগম্বৰ, নিশাচৰ, পীতাম্বৰ, হাত দীঘল। 13ৰ ক উত্তৰ লিখিবা। দিগম্বৰ, দিক অম্বৰ যাৰ, বসুব্ৰীহি সমা, নিশাচৰ, নিশাচৰে যি বসুব্ৰীহি সমা, পীতাম্বৰ, পীত অম্বৰ যাৰ, বসুব্ৰীহি সমা, হাত দীঘল, যাৰ হাত দীঘল, বসুব্ৰীহি সমা। আৰু কিছু বিয়া বাক্যৰ সমাহৰ নাম দিয়া হ'ল, তোমালোকে চাই ল'বা। ত্ৰিমূৰ্তি চাবা, 3 মূৰ্তিৰ সমাহাৰ, বসুব্ৰীহি সমা, ত্ৰিলোক চাবা, চক্ৰপাণী চাবা, বনবাস চাবা, আৰু হাতে কটা চাব পাৰা, হাতেৰে কটা, তৎপুৰুষ সমা। 13ৰ খ নম্বৰটো চাবা। তলৰ যিকোনো দুটা শব্দৰ সন্ধি ভাঙা। গায়ক, উচ্চাৰণ, প্ৰত্যাশা, দিগন্ত। উত্তৰ চাবা, গায়ক, গা যোগ অক, উচ্চাৰণ, উজ্জোক চাৰণ, প্ৰত্যাশা, প্ৰতিযোগ আহা, দিগন্ত, দিগযোগ অন্ত। ঘ নম্বৰ প্ৰশ্নটো চাবা, বিপৰীত ঘ নম্বৰটো চাবা, সন্ধি ভাঙা আৰু জোৰোৱা, উদগ্ৰ, ওংকাৰ, হিমালয়, সংস্কৃতি। উদগ্ৰ চাবা, উজ্জোক অগ্ৰ, ওংকাৰ ওমযোগ কাৰ, হিমালয় হিমযোগ আলয়, সংস্কৃতি সমযোগ কৃতি। 13ৰ খ নম্বৰটো চাবা, সন্ধি ভাঙা, প্ৰতীক্ষা, উল্লাস, হিমালয়, পুনৰ্জম, পুনৰ্জনম। উত্তৰ চাবা, প্ৰতীক্ষা, প্ৰতিযোগ, ইচ্ছা, উল্লাস, উজ্জোক লাহ, হিমালয়, হিমযোগ আলয়, পুনৰ্জনম, পুনৰ্জন্ম হ'ল কি, পুনঃযোগ জন্ম। নেক্সট কুৱেশ্যন চাবা। তলৰ যিকোনো দুটাৰ শব্দৰ সন্ধি ভাঙা। উদগ্ৰ, ওমকাৰ, নাৱিক, মুহান্ধ। উত্তৰ চাবা, উদগ্ৰ, উজ্জোক অগ্ৰ, ওংকাৰ হ'ল ওমযোগ কাৰ, নাৱিক হ'ল নৌযোগ ইক, মুহান্ধ হ'ল মুহযোগ অন্ধ। সন্ধি ভাঙা আৰু কেইটামান চাই যাবা। সদগতি, সংযোগ চাবা, মৃন্ময় চাবা, অত্যাধিক চাবা, যোগেশ্বৰ চাবা, লংকেশ্বৰ চাবা, মনস্তাপ চাবা। 13ৰ গ নম্বৰটো লিখিবা। তলৰ জটিল বাক্যটি সৰল বাক্যলৈ পৰিৱৰ্তন কৰা। যি ছাত্ৰই শিক্ষকক সন্মান নকৰে তাৰ শিক্ষাই বৃথা। 13ৰ গ নম্বৰটো উত্তৰ লিখিবা। শিক্ষকক সন্মান নকৰা ছাত্ৰৰ শিক্ষাই বৃথা। পিছৰ প্ৰশ্নটো হ'ল, সৰল বাক্যটো জটিল বাক্যলৈ পৰিৱৰ্তন কৰা। ইয়ালৈ আহি থকা মানুহজনক মই জানো। উত্তৰ লিখিবা, ইয়ালৈ যিজন মানুহ আহি আছে সেই মানুহজনক মই জানো, দাঢ়ি দিবা। পিছৰ প্ৰশ্নটো চাবা। তলৰ সৰল বাক্যটি মিশ্ৰ বাক্যলৈ পৰিৱৰ্তন কৰা। কিতাপ পঢ়া সময়ত হাও হাই উৰুমি নকৰিবা। উত্তৰ লিখিবা, যি সময়ত কিতাপ পঢ়া সেই সময়ত হাই উৰুমি নকৰিবা, দাঢ়ি দিবা। নেক্সট কুৱেশ্যন চাবা। ফচল নধৰা বীজ ৰুই লাভ নাই। সৰলৰ পৰা জটিল বাক্যলৈ পৰিৱৰ্তন কৰিব দিছে। উত্তৰ লিখিবা, যি বীজৰ ফচল নধৰে তাক ৰুই লাভ নাই। পিছত চাবা, মেধিয়ে ভাত খাই সভালৈ গ'ল। সৰল পৰা যৌগিক বাক্যলৈ
মেধিয়ে ভাত খালে আৰু সভালৈ গ'ল। পিছৰ চাবা, যেতিয়া তুমি শেৱালি ফুলে তেতিয়া গন্ধ ওলায় জটিলৰ পৰা সৰল বাক্যলৈ। উত্তৰ লিখিবা, শেৱালি ফুলিলে গন্ধ ওলায়। এটা চাই যাবা। পিছৰ প্ৰশ্নটো চাবা, ঘৰ নম্বৰটো কি দিছে? তলৰ যিকোনো দুটা শব্দৰ ন বা মধুনীয়া স হোৱাৰ কাৰণ লিখা। মধুনীয়া ন হ'ব এইটো, মধুনীয়া ন, মধুনীয়া ন বা মধুনীয়া স হোৱাৰ কাৰণ লিখা। চাবা কি দিছিলে, প্ৰাণ। কেনেকৈ লিখিবা, ৰি ৰ মধুনীয়া স আৰু দন্তীয়া নৰ মাজত স্বৰবৰ্ণ থাকিলে শেষৰ দন্তীয়া ন মধুনীয়া ন হয়। বৰষুণ, মধুনীয়া স আৰু দন্তীয়া নৰ মাজত স্বৰবৰ্ণ থাকিলে শেষৰ দন্তীয়া ন মধুনীয়া ন হয়, কাৰণ এই মধুনীয়া ন হোৱাৰ কাৰণ তোমাক লিখিব দিছে। নত্ববিধি আৰু সত্ববিধি বুলি কোৱা হয়। বৃষভ, অ আৰু ঠিক আছে অভিন্ন অন্য স্বৰবৰ্ণ ক অথবা ৰ কাৰৰ পিছত প্ৰত্যয়ৰ দন্তীয়া স মধুনীয়া স হয়। বিশিষ্ট, ত বৰ্গৰ আখৰযুক্ত দন্তীয়া স মধুনীয়া স হয়। পিছত চাবা ভূমিষ্ঠ, ভূমি শব্দৰ পাছত থকা স্থ শব্দৰ দন্তীয়া স মধুনীয়া স হয়। বৰষুণ আগত কৰোৱা হৈছে। চাক্ষুষ, প্ৰত্যয় যোগ হ'লে চাক্ষু শব্দৰ দন্তীয়া স মধুনীয়া স হয়। পিছত কি দিছে চাবা, উৰণি, ৰৰ পিছত থকা দন্তীয়া ন মধুনীয়া ন হয়। কণ্টক, ত বৰ্গৰ আখৰৰ লগত যোগ হ'লে দন্তীয়া ন মধুনীয়া ন হয়। উষ্ট, ত আৰু ঠৰ সৈতে যুক্ত হ'লে দন্তীয়া স মধুনীয়া ন হয়। ভূমিষ্ঠ, ভূমি শব্দৰ পাছত থকা স্থ শব্দৰ দন্তীয়া স মধুনীয়া স হয়। ইয়াৰ পৰা চাবা তোমালোকে ৰামায়ণ চাবা, ৰামৰ লগত আয়ন যুক্ত হোৱা বাবে দন্তীয়া ন মধুনীয়া ন হয়, এনেকৈ লিখিবা। লৱণ, এই শব্দটো শব্দ স্বাভাৱিকতে মধুৰীয়া নহয়, স্বাভাৱিকতে হয়। কণ্ঠও চাবা, কৰ্ণও চাবা, আগত ৰেপ থকা বাবে, ৰেপযুক্ত হোৱা বাবে কি হয়, দন্তীয়া ন মধুৰীয়া নহয়। ঋষি, ঋৰ পৰৱৰ্তী বৰ্ণৰূপে দন্তীয়া স কি হয়, মধুনীয়া স হয়। পুঙ্গ নম্বৰটো চাবা, যথাস্থানত যতি চিহ্ন বহুওৱা, তোমাৰ নাম কি? ইয়াত কুৱেশ্যন মাৰ্ক দিলেই হ'ব। আৰু কেইটামান চোৱা, গ নম্বৰটো চাবা, যথাস্থানত যতি চিহ্ন দিয়া, শিক্ষকে ক'লে তোমালোকে ইয়াৰ পৰা গুচি যোৱা। উত্তৰ লিখি ল'বা, শিক্ষকে ক'লে কমা দিবা, হয়নে উৰ্ধিত চিহ্ন দিবা, তোমালোকে ইয়াৰ পৰা গুচি যোৱা, দাঢ়ি দিবা, উৰ্ধিত চিহ্ন কি কৰিবা, বন্ধ কৰিবা। দ্বিতীয় ছয় নম্বৰ প্ৰশ্নটো চাবা, যথাস্থানত যতি চিহ্ন বহুওৱা, মানুহজনে আহি ক'লে মই নাযাওঁ। মানুহজনে আহি ক'লে, উত্তৰটো লিখি ল'বা, মানুহজনে আহি ক'লে কমা দিবা, হয় বন্ধনীৰ ভিতৰত দিবা কি, মই নাযাওঁ, দাঢ়ি বন্ধনী বন্ধ কৰিবা। প্ৰথম ছয় নম্বৰ কুৱেশ্যনটো চাবা, তলৰ যিকোনো দুটাৰ অৰ্থ প্ৰকাশ হোৱাকৈ বাক্য ৰচনা কৰা। অপাৰ সমুদ্ৰ, আউলি বাউলি, আলৈ আলপৈ চান ধৰা, আমন জিমন। উত্তৰ চাবা, অপাৰ সমুদ্ৰ, অপাৰ সমুদ্ৰৰ সমুদ্ৰত পৰা মানুহক সহায় কৰাটো মানৱীয় ধৰ্ম। আউলি বাউলি, গিৰিয়েকৰ অকাল মৃত্যুত ঘৈণীয়েকে আউলি বাউলি হৈ বিনাইছে। আলপৈচান ধৰা, বৃদ্ধ বয়সত পিতৃ মাতৃক আলপৈচান ধৰাটো সকলোৰে মহান কৰ্তব্য। আমন জীৱন, শিক্ষকৰ সন্মুখত আমন জীৱনকৈ থকাটো তৰুণৰ এক স্বভাৱ। পিছত চাবা, অজিন পাতকি, কাৰো লগত মিলিব নোৱাৰা, সেই অজিন পাতকি মহন্তই বিয়াঘৰত আহি কাজিয়াখন লগালে। পিছত চাবা, কণাৰ লাখুটি, বিপদগ্ৰস্তৰ সহায়, একমাত্ৰ নাতিনীজনীয়ে বুঢ়ীৰ বাবে কণাৰ লাখুটি। পিছত চাবা, দুধৰ পচলা, কামৰ অযোগ্য মানুহ, সেই দুধৰ পচলাটোৱে পাচলিৰ খেতি অকণমানো নকৰি সাৰুৱা মাটিডোখৰ পেলাই থৈছে। পিছত চাবা, গা গধুৰ লোকৰ উপদেশে কৰ্মী লোকক নিৰুৎসাহ কৰে। কথা চহকী মানুহে কৰ্মক্ষেত্ৰৰ পৰা সদায় পলাই থাকে। কাণে কাণ মাৰি পৰীক্ষাত পাছ কৰিলে চাকৰি পাবলৈ টান। বিপৰীতাৰ্থিক শব্দ চাবা, উপস্থিত, চেতন, এতিয়া, নিৰাকাৰ। উত্তৰবোৰ
উপস্থিত অনুপস্থিত চেতন অচেতন এতিয়া তেতিয়া নিরাকার হাকার অতিবৃষ্টি অনাবৃষ্টি বিশ্বাসঘাতক বিশ্বাসপরায়ণ পরিশ্রমী এলেহুয়া। বিপরীতার্থী শব্দ চাবা ইয়ার পৰা স্বাধীন পরাধীন উষ্ণ শীতল যহ যার সুখ্যাত কুখ্যাত উদয় অস্ত উৎকৃষ্ট নিকৃষ্ট উত্থান পতন শুক্ল কৃষ্ণ উত্তম অধম গ্রহণ বর্জন আবাহন বিসর্জন। সমার্থক শব্দ চাবা কারেং অগ্নি পবন। সমার্থক শব্দ কারেং হল রাজপ্রসাদ, পবন হল বতাহ, অগ্নি হল জুই, জোন হল চন্দ্র, আসমান হল আকাশ, প্রকৃত হল আচল, সাগর হল সিন্ধু। সমার্থক শব্দ নিশা হল যামিনী, কপাল হল ললাট, মেঘ হল নিরদ বা ডাওর, পৃথিবী হল বসুধা। জগৎ বিশ্ব বুরঞ্জী ইতিহাস সাপ সর্প মূর মস্তক ফুল পুষ্প বুদ্ধি প্রজ্ঞা চাকি বন্তি ঘর গৃহ কার তীর বা হর সূর্য বেলি তপন রাতি রজনী। আর সবপরা হাত হস্ত কাপড় বস্ত্র। গতিকে জ নম্বরটো চাবা এটা শব্দত প্রকাশ করা যার একুয়ে নাই যাক বুঝিব পারি মাটির নিচে সরু টেকেলি চেলেকি খোৱা বস্তু। উত্তর চাবা যার একুয়ে নাই নিঃস্ব যাক বুঝিব পারি বোধগম্য মাটির নিচে সরু টেকেলি ভুরুকা চেলেকি খোৱা বস্তু লেজ্জ। আর চাবা আনর ভাল দেখিব নোৱাৰা লোক চকু চৰহা যিয়ে আনর উপকার করে পরোপকারী লিখা পড়া জনা লোক শিক্ষিত। চাবা যি কথা আগতে শুনা নাই অশ্রুতপূর্ব যার দুই হাত সমানে চলে সব্যসাচী যি কথার অর্থ নাই নিরর্থক যাক লঙ্ঘন করিব নোৱাৰি দুর্লঙ্ঘ। আর কেটামান চাবা খাবলৈ অনা কলপুলি গছ গছনিৰে ভৰা ঠাই বননি শিং নথকা গৰু লাওমুৰা পূর্বপুরুষৰ পৰা চলি অহা সাতাম পুরুষিয়া যার শত্রু নাই অজাত শত্রু এবারে ফল দি মরা গছ ঔষধি কার মরাত পাকৈত লোক কারি মাক বাপেক বাপেক নোখোৱা শিশু অনাথ যাক কাটিব বা খণ্ডন করিব নোৱাৰি অকাট্য। এটা ইম্পর্টেন্ট কুৱেশ্যন হল সন্ধি আৰু সমাহৰ পার্থক্য কি? ইয়াৰ লিখিবা সন্ধি সমাহৰ মাজত পার্থক্য হল এই ক নম্বৰটো লিখিলেই হল দুই বা ততোধিক পদযুক্ত বাক্য বা বাক্যাংশ এটি পদলৈ ৰূপান্তৰিত কৰাকে সমাহ বোলে। যেনে বিনা আছে পানীত যাৰ বিনা পানী সন্ধিত কি হয় পূৰ্বত বা শব্দৰ শেষৰ বৰ্ণৰ লগত পৰৱৰ্তী পদ বা শব্দ বা প্ৰত্যয়ৰ মিলন ঘটে। যেনে নীলযুগ উৎপল নীলোৎপল এইটো দিলেই হ'ব। ছাত্র ছাত্রীসকলৰ সুবিধার্থে ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি ভাৱ সম্প্ৰসাৰণ আবেদন পত্ৰ লিখন ৰচনা ইত্যাদি তোমালোকক দিম। তোমালোকে যদি আমাৰ চেনেলত নতুনকৈ আহিছা তেন্তে চেনেলক ছাবস্ক্রাইব কৰিবা লগতে তোমালোকৰ ফ্ৰেণ্ডছৰ মাজত শ্বেয়াৰ কৰিবা বুলি আশা ৰাখিলোঁ।